Assamese programming classes. Welcome everyone. This video আমি variables ওপৰত অলপ discuss কৰিম. Definition হল a variable is a name storage location in memory. Memory আমাৰ বেলেগ বেলেগ location আছে. হেতু locationত এটা আমি name দি থৈ দিছো. হেতুৱে হল variables. আমি variables ৰ লগত value store কৰি থব পাৰিম. আমাৰ programত বেলেগ বেলেগ cases conditions or values লাগে বা কিবা calculation কৰি পেলাই বা user কিবা এটা value দিলে হেতু store কৰি থব কাৰণে আমি ক'ত store কৰি থম কিবা এটা বস্তু লাগিব ন যত আমি values টো থৈ দিব পাৰো হেতুৱে হল variables যেনক আমি ডাস্টবিনত trash টো থৈ দিব পাৰো পেলাই দিব পাৰো তেনেকৈ same way variables ত আমি values টো store কৰি থব পাৰো variables ৰ বেলেগ বেলেগ টাইপ আছে integer type আছে যত খালি আমি integer values থব পাৰিম যেনেকুৱা 33 454 বা -2 বা -10 তেনেকুৱা values next type to হল character char বুলি লিখিব লাগিব c programত car এটো a b বা question mark যিকোনো এটা character মানে number হ'ব পাৰে কিন্তু within single quotes দিব লাগিব তাৰছত third to হল float যোনটো হল 4.2 বা 5.35 বা 6.2 0.21 যত decimal point আছে হেতুৱে floating type float বুলি দিব লাগিব programত তাৰছত fourth last type to হল double double বহুত কিটা digits আমি দিব পাৰো এটো মানে ডাঙৰ float number বুলি কনসিডাৰ কৰিব পাৰো যেনেকুৱা 334.389298182 float যোনটো 4.2 হেতু ডাবল হয় কিন্তু যদি আমি এটো ডাবলত স্টোৰ কৰি থৈ দিও ডাবল টাইপ অফ ভেৰিয়েবল স্টোৰ কৰি থৈ দিও 4.2 তে এনে আমাৰ বেছি মেমৰি ওয়েস্ট হৈ যাব এই কাৰণে float টো ইউজ কৰিলে ভাল হ'ব সৰু নাম্বাৰছৰ কাৰণে যত পইণ্ট আছে মানে integer আমাৰ ইয়াতে normally 2 bytes occupy কৰে character 1 byte float 4 bytes and double 8 bytes depending on the compiler আৰু system এতিয়া আমি অলপ practical program চাম এটো variable.c বুলি already মই desktopত এটা program save কৰি থৈ দিছো ইয়াতে আমি এটা program লিখিম variablesৰ কাৰণে so c program লিখিব কাৰণে first লিখিব লাগে hash include stdio.h hash include to whole preprocessor directive আৰু stdio.h to whole এটা header file etu library hoy jot amar program to run koribo karone important codes thake necessary codes aru statements hebur sob include kori diye etu compiler e etu basically compiler karone hoy tar pisot ahe amar main function juntu likhibo lage void main sorry typing mistake karone তাৰছত ইয়াতে আমি ভেৰিয়েবল এটা ডিক্লেয়াৰ কৰিম ডিক্লেৰেশন মানে হল ভেৰিয়েবল টু ফাৰ্স্ট মানে বিগিনিং কম্পাইলাৰক আইডিয়া দিয়া ইন্ট যেনেকুৱা a এটো ডিক্লেৰেশন হৈ গল এটো কম্পাইলাৰক আমি কৈ দিলো কি ইন্টিজাৰ a টাইপ ভেৰিয়েবল আমি বনাম তাৰপিছত a = 5 বুলি ষ্টৰ কৰি থলো এটো ইন্টিজাৰ টাইপ হয় এই কাৰণে আমি ইয়াতে ইন্টিজাৰ ভ্যালু দিব পাৰিম যদি আমি ইয়াতে a দিও তেতিয়া হেতু কাম নকৰিব কাৰণ এটো ইন্টিজাৰ টাইপ হয় তাৰছত ভ্যালুটো প্ৰিন্ট কৰিব কাৰণে printf %d a এটো printf ৰ সিনট্যাক্সটো মই এটা বেলেগ ভিডিওত কৈ দিম কিন্তু ফাৰ্স্ট প্ৰগ্ৰামটো বেছি ফোকাস কৰিব নালাগে হেবোৰ বেলেগ স্টেটমেন্টছত ভেৰিয়েবলছত ফোকাস কৰক a = 5 দিছো এটা এটো ৰান কৰিব কাৰণে gcc variable.c তাৰপিছত ./a.out ইয়াতে আমি দেখা পালো যে 5 টো ইয়াতে আছে এটো ভ্যালুটো আমি চেঞ্জ কৰি দিব পাৰো যদি মই ক্যাৰেক্টাৰ দিও car a এত মই সিঙ্গল কোটছৰ ভিতৰত কিন্তু দিব লাগিব এটো বস্তু পাহৰিলে নহব within single quotes জি ক্যাৰেক্টাৰ দিও আৰু দুটা ক্যাৰেক্টাৰ দিলে নহব only one character এটা % d নহয় এটো %c হ'ব এটো মই ক্লিয়াৰ কৰি লও এটা আকৌ কম্পাইল কৰিব লাগিব gcc variable.c তাৰপিছত ./a.out star to print হৈ গৈছে এনেকৈ আমি floating point values লগতো আমি কাম কৰিব পাৰিম আৰু thank you for watching this video যদি কিবা doubts বা queries বা
প্ৰব্লেমছ থাকে তেতিয়া শ্বিয়ৰ কমেণ্টছ বক্সটো ইউজ কৰিব। ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে। আৰু তেনেকুৱা প্ৰগ্ৰামিং ভিডিঅ'ছ, কম্পিউটাৰ চায়েন্স ৰিলেটেড ভিডিঅ'ছৰ এক্সপ্লেনেশ্যন এছামিছ লেংগুৱেজত পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।